Hello everyone, welcome back to my YouTube channel. So, aru aaj eta notun din loi notun video loi moi apnalokor majoloi punor bar ahibole chesta korisu. Gotike skip na kori mor video tu sabolai chesta korok. Aru jodi apnalake mok sini puwa nai tenole namaskar. Moi ASHIS BHUYAN tu mor notun YouTube channel BaarishStation. So, please apnalake do like, share and subscribe koribole ekdomei na pahoribo. Aru side tu ka ghanta tu bojai dibo jate mor notun notun video ahar logologe apnalake bahut hunkale notify hoi jay. So, guys, aji hoise Saraswati puja. So, aji mor tenuka eku bikhe planning nasile. So, aji gute kini manu মানে কি আর লগৰ বিলাক সব বিজি ফুৰি আছে কিন্তু মই আছিলো ৰুমত সব মোৰ কলেজ ফ্ৰেণ্ড আহিছিলে আয়াস মই তাক ফোন কৰিলো যে আমি আজি দুইটা যাওঁ ষ্ট্ৰীট ফুড ট্ৰাই কৰিব ফেন্সি বজাৰ সো কি আহি গ'ল মোৰ ৰুমত এতিয়া আমি দুটা যাওঁ ভাই কৈ যাওঁ ফেন্সি বজাৰ আৰু কৰিম ষ্ট্ৰীট ফুড ট্ৰাই সো আপোনালোক কৈ থাকক চাই থাকক ব্লগটো একদমেই স্কিপ নকৰিব সো লেটছ গো মেন বাই বাই So guys, I'm here to go fancy bazaar. So I'm going to street food try for him. So side out video. So if you want chicken tikka or if you want chicken chick kebab. So I'm here to order this. So you give me milte hai wo. Mughal darbar. Fancy matora se kon Mughal darbar. So aap log ahi wo. Aur yeh ahi ek tempura tasty tasty. Khana khai jao. এবেলা ভাই বনাইছে ভাই কি কি বনাইছে কই দিয়া বার নিজে চিকেন টিক্কা চিকেন ফুড কাবাব চিকেন লেগ পিস আর আর কে কে হে অন अंदर নারী কিমা কর্মা হ্যাঁ বিরিয়ানি রুটি নরমাল রুটি হ্যাঁ ওকে সো ভেজ বিরিয়ানি তাহলে চিকেন ও দেখে এটা বহি আছো মোগল দরবারত চিকেন টিকা অর্ডার দি থৈ আইছো সো আহিব আহিব বলি আহি আছো আহি পড়ি দে আমি সু তো এ আগে আম লোক কা চিকেন টিকা সো চিকেন সিক কাবাব হালেট মে কিতনা গয়া 3 পিস 3 স্টিক 3 স্টিক দে দি না বানাগত ভাই আর অর্ডার দি আছো চিকেন সিক কাবাব সো এটো বহুত কম হইছে আমার দুটা বনা গান নাও পড়িয়েছে फिनिश अभी आ गया चिकन सिक कबाब ये इसको खाना पड़ेगा বাটার স্কচ কা ফালুডা দিছে ভাইয়াক এটা সক কেনে বনাই ফালুডা আমি লৈছো বাটার স্কচ ফালুডা সো ফলে লৈছো দুটা এর কি ধরিলে সবজা সবজা এ ভাইয়া বাটার স্কচ বাটার স্কচ এ বাটার স্কচ এ কি হে ভাইয়া আইসক্রিম আইসক্রিম আর এ ভি আইসক্রিম সব আইসক্রিম আর সব আইসক্রিম এ ভি এ কি বাদাম শেক বাদাম শেক এ হে বাদাম শেক ও
ए क्या भैया जेली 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 ए क्या जेली सेडी थैंक यू এই গল আমাৰ বাটাৰ স্কচ ফালুডা ৰেডি আমি মই তিনিটা আইটেমছ খালোঁ এতিয়ালৈকে চিকেন চিক কাবাব আৰু চিকেন টিক্কা আৰু তাৰপিছত খালোঁ ফালুডা চ' এতিয়া পূৰা পেট ফুল হৈ আছে অলপ ঘূৰি আছো চাই লওঁ আৰু ক'ত কি কি পাওঁ খাই থাকিম চাই থাকোঁ বুলি চ' গাইজ এতিয়া আনিব গৈ আছোঁ বাইকখন কাৰণ বাইকখন অলপ আঁতৰত থৈ দিছিলোঁ গৈ আছোঁ জেলো গৈ থাকক চাই থাকক ভিডিঅ'টো আৰু দেখো বান্দৰ বান্দৰ দেখো Beautiful bandar. আহি থাকক পুৰা ষ্টেজত খাই আছো আহি থাকক লোক অভি খায়গা আলু চাট এসে বানাতে চলো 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 এতিয়া দিব পিয়াজ अभी हम लोग खुशका ট্ৰাই কৰিলোঁ পেট পূৰা ফুল আৰু এতিয়া পেটত একো নোসোমায় চ' আমি এতিয়া ফেঞ্চিৰ পৰা ওলাই যাম অলপ আঁতৰলৈ যাওঁ বেলিভিউ যাম তাতে আছে কৰক চাই বুলি এটা চ' অলপ চাহ তাহ খাওঁ আৰু তাৰপিছত ঘৰ যাম চ' বহুত বেছি খালোঁ পেট পূৰা ফুল হৈ গৈছে আমি এতিয়া আহি পাই বেলিভিউ চ' গুৱাহাটী আটাইতকৈ ফেমাছ জেগা মষ্ট বিউটিফুল ড্ৰাইভিং প্লেচ বেলিভিউ যাব নিদিলে বেলিভিউ চ' এতিয়া আমি গৈ আছো কৰক চাই খাবৰ কাৰণে লগত আমি খাম এতিয়া আমি আহি গৈছিলোঁ কৰক চাই খাবৰ কাৰণে ইয়াতে বহুত বেছি ভিৰ হৈ আছে হয়নে
হয় সামি আহি গৈছিল কৰক চাই খাবৰ কাৰণে কিন্তু তাতে বহুত বেছি ভিৰ এখানে মই বাইকৰ ওচৰত গুচি আহিলোঁ মোৰ লগৰটো দুটা চাহ তাতে অৰ্ডাৰ দি থৈ আহিছোঁ লগৰটো লৈ আহিব চ' মই ইয়াতে অলপ বাইকৰ ওচৰতে অলপ বহোঁ তাৰপিছত চাহটো সি আনিব দেন খাব লাগিব আহি গ'লে আমাৰ কৰক চাই আহি এজন লৈ আহিছে কৰক চাই আহি গ'ল আমাৰ কৰক চাই টেষ্টি আছে বাইকত অলপ তেল ভৰাব লাগে চ' আমি গৈ আছোঁ বাইকত তেলটো ভৰাই লওঁ দেন যাম ৰুম তাৰপিছত মোৰ লগৰটো মোক ঘৰত ড্ৰপ কৰিব তাৰপিছত সি ঘৰ যাব দেন চাই থাকোঁ ভিডিঅ'টো একদম ৰুমত গৈ গম পাই আছোঁ চ' গাইজ এতিয়া মই আহি পাই গ'লোঁ ঘৰ আৰু ফ্ৰেছ হৈ এতিয়া বহিছোঁ অলপ ৰেষ্ট কৰিছোঁ যিমানখিনি পাৰোঁ মই ষ্ট্ৰীট ফুড কভাৰ কৰিব ট্ৰাই কৰিলোঁ আৰু এনেদৰে আকৌ বেলেগ বেলেগ ষ্ট্ৰীট ফুড মই ট্ৰাই কৰিব চেষ্টা কৰিম চ' আপোনালোকে মোৰ চেনেলটো চাই থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব মৰম দি যাব আৰু বেলিভিউ যোৱা হ'ল বেলিভিউ যাওঁতে দেখিছিলে পুলিচে যাব নিদিলে সোমাব নিদিলোঁ চ' আজিলৈতো ভিডিঅ' মই ইমানতে কমপ্লিট কৰিলোঁ আৰু এটা নতুন দিনলৈ নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ মই পুনৰবাৰ আহিবলৈ চেষ্টা কৰিম গতিকে চাই থাকিব বাৰী ষ্টেচন প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল বাৰী ষ্টেচন এণ্ড প্লিজ প্ৰেছ দ্য বেল আইকন চ' যাতে মোৰ নতুন নতুন ভিডিঅ' অহাৰ লগে লগে আপোনালোকে বহুত সোনকালে ন'টিফাই হৈ যায় চ' এনেদৰে চাই থাকিব মৰম দি যাব যিমান পাৰে চেনেলটো ভিডিঅ'খিনি শ্বেয়াৰ কৰিব আৰু এইদৰে আপোনালোকৰ মাজলৈ নতুন নতুন ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম চ' চাই থাকক বাৰিশ ষ্টেচন বাই বাই মোৰ জীৱন এপাহি গোলাপ মোৰ